মৰম দিলে মৰম পায়, চেনেহ দিলে চেনেহ পায়। এইবাৰ ৰঙালী বিহুত মইনো কি পালোঁ, আহকচোন আপোনালোকক দেখুৱাওঁ। প্ৰথমৰ পৰা শেষলৈকে চাব আৰু শেষত এটা কমেণ্ট কৰিব। কোনোবাই যদি আপোনালোকক গিফ্ট দিয়ে, সঁচাকৈয়ে বহুত মৰমত ল'ব আৰু কেতিয়াও অনাদৰ নকৰিব, কাৰণ সেই গিফ্টটোত সোমাই থাকে যথেষ্ট মৰম আৰু সন্মান আৰু আপোনাৰ আন্তৰিকতা। এতিয়া মই লাহেকৈ উলিয়াইছোঁ এটা এটাকে। মই মানে বিহুত কি কি পালোঁ একেবাৰে খোলাই নাছিলোঁ, ভাবিলোঁ আপোনালোকক দেখুৱাম আৰু সেইদিনাখনেই খুলিম সুন্দৰকৈ। এইকেইটা নবৌৱে দিছে, এফালে নবৌৱে দিছে, ফুলি এযোৰ পালোঁ, এয়া মোৰ ল'ৰাটোৱে দিছে, এয়া কাম কৰা মানুহজনীয়ে দিছে, মানে মোৰ দোকানত থকা অসমীয়া গহনা এটা পালোঁ, এইফালে আপোনাৰ এটা সুন্দৰ আঙুঠি পালোঁ, ফুটৰ পেকেট এটা পালোঁ, গামোচা, ৰুমাল, গেঞ্জি, এইটো এটা গেঞ্জি, গোটেইখিনি আপোনালোকক দেখুৱাইছোঁ আৰু। সাধাৰণ মানুহ সেয়েহে সুন্দৰ সুন্দৰ কিছুমান গিফ্ট পাইছোঁ ইয়াতে, সঁচাকৈ বহুত হেপী। গিফ্টৰ নামত অকণমানি বস্তুটোৱে হওক, সঁচাকৈ বহুত ভাল লাগে, বহুত হেপী। এইয়া এইকেইটাও দেখুৱালোঁ, এইয়া এইকেইটা দেখুৱালোঁৱে, ওচৰৰ পৰা গোটেইকেইটা দেখুৱাই দিয়া। বিহুত পোৱা গিফ্টকেইটা আপোনালোকৰ মাজত এনেধৰণে শ্বেয়াৰ কৰিলোঁ, ল'ৰাটো, ছোৱালীজনী, মানুহজনৰ, মোৰ, গোটেই চাৰিটাই গিফ্ট এইকেইটা। গোটেইকেইটা আপোনালোকক দেখুৱালোঁ আৰু প্লিজ কমেণ্ট কৰিব আপোনালোকৰ কেনেকুৱা লাগিলে। আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ। আজি যিহেতু 4 তাৰিখ হৈছে, আজিলৈ আহিছোঁ, বাই বাই।